লগা বা সেন্দুর কিয় লগা নাই মই এটো কমেন্ট লৈ বহুত আচৰিত হৈছো ओके सो हाय एवरीवन वेलकम और वेलकम बैक टू माय चैनल जो अपनी प्रथम बार कारण मोर वीडियो चाहिए देन वेलकम टू माय चैनल और जो आपको मोर रेगुलर व्यूअर है आगे मोर वीडियो चाहिए देन वेलकम बैक टू माय चैनल सो शुई उठिल जास्ट और शुई उठे पानी खाई एक्चुअलि केमेरा तुली लैसो पानी खर आगत कारण रातिपुवाते जदि केमेरा तो आरम्भ कर नलौ मैं तुली नलौ একদমে মানে ভিডিও চিডিও করা একো নহয় ইমান এলেহুয়া হয়ে গেছো তাতে এইদিন ইমান গরম পড়েছে বেলেগ কিছুমান কামতো ব্যস্ত হয়ে আছিল সে কারণে মানে ভালকে ভ্লগ সব বনোয়া হয় নাই তো ভাবিলো আজি এটা নর্মেল ভ্লগ করো আজি কোনো ধরনের বেলেগ তেনেকা ইনফরমেটিভ ট্রাভেল তেনেকা নহয় আজি এটা নর্মেল ভাবিলো ঘরত ঘরুয়া ভ্লগ করো কেতিয়াবা ঘরুয়া ভ্লগও চাবলে মন যায় নহয় সে কারণে আর দেরিয়ে হল 9টা বাজিলে শুই উঠা আর শুই এটা জাস্ট উঠিলো কালি রাতে একচুয়ালি কিবা একটা এখন মুভি চাই আসলো নেটফ্লিক্সত সেইকাৰণে দেরি হয়ে গেল আর মই ভাবিলো ব্লগটো আরম্ভ করো এতিয়া মই ধুনকে আজি দিনটো আপনার শেয়ার করে যাব ভিডিওটা শেষ হলে চাই থাকিব সো গাইজ ধুনকে গাছা ধুই আলো এইখিনি মানে এটা কথা মই আপনার শেয়ার করবো আর সেটা হয়েছে যে মূল 65,000 সাবস্ক্রাইবার্স আজি কমপ্লিট হল মানে বহুত বেশি এক্সাইটেড তো সেইকাৰণে সমীরণকো কল আর সি কেছে যে বোলা 65K সাবস্ক্রাইবার্স যেহেতু কমপ্লিট হয়েছে আমি অকান ওলাই যাও আর আজি এনেও দিনটো মানে গোটে দিনটো প্ল্যান আছে আর এটা 10টা বাজিছে প্রথমতে একটা কামত ওলাই যাও দেন সি কেছে অলপমান সরুকে সেলিব্রেট করি আর আবেলিলে আমার কাম আছে মানে একচুয়ালি কি হল মোর ল্যাপটপর মানে যখন স্ক্রিন হয় সেখন অলপমান বেয়া হল তো মই ভাবিছো অলপমান ডাঙৰ মনিটৰ এখনৰ দরকার হৈছে মনিটৰ এটা কিনিবৰ কাৰণে যাম সেইটো আমাৰ আবেলি প্লেন আছিলে কিন্তু যেহেতু 65,000 সাবস্ক্রাইবার্স কমপ্লিট হল সেইকাৰণে সি কলে যে বোলা অকণমান ওলাই যাওঁ সেইটোৱে কথা আৰু এটা কথা মই এতিয়া অলপতে ফেচবুকৰ কমেণ্ট ছেকশ্যনটো পঢ়ি আছিলোঁ তাতে মানে বহুতে মই যিটো মানে শহুৰৰ ঘৰৰ পৰা কি কি বস্তু দিছিলে গিফ্ট আনবক্সিঙৰ এটা ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'টোত বহুতে কমেণ্ট কৰিছে যে ৰিংটো খুলি থ'ব নাপায় চ' প্ৰথম কথা কওঁ মই এই ৰিংটো মই পিন্ধিয়ে থাকোঁ এনে এটা আপোনালোকে হয়তো দেখিছে সেইদিনা জাষ্ট ভিডিঅ'টো বনাবৰ কাৰণে মই খুলি দিছিলোঁ আর সেকেন্ড কৈছে যে হেন্দুর লগাবা হেন্দুর কিয় লগা নাই মই এইটো কমেন্ট লৈ বহুত আচৰিত হৈছো কাৰণ আমাৰ ৰিং চেৰিমনিত যেতিয়া হেন্দুর দিয়া হয় সেই হেন্দুরটো মানে নর্মেল বোৱাৰিয়ে লগাকে ইয়াৰ পৰা হেন্দুর লগাব নালাগে জাস্ট অলপমান হিৰত লগাই থাকিলে হয় আৰু সেইটো মই সদায় গা ধুই উঠি কৰোঁ কাৰণ যিখিনি নিয়ম মোৰ মাহঁতে শিকাইছে যে সদায় অলপ হলেও লৈ থাকিব লাগে তো মই অলপ হলেও লৈ থাকোঁ এই আপোনালোকে দেখিছে গতিকে সেয়াই আৰু সেইখিনি নিয়ম নীতি জানো বাট এনেকুৱা নহয় যে ইয়াৰ পৰা লৈ থাকিব লাগে সেইটো মানে তেনেকুৱা কথা নাই যে একদম দেখা কৰি ল'ব লাগিব সেইটো নাই বিয়া হোৱাৰ পাছতহে দেখাকৈ ল'ব লাগে বুলি কয় বাকী এংগেজমেণ্ট হ'লে অলপমান হিৰত লগাই থাকিলে হ'ল আপোনালোকে সেইটো কমেণ্ট কৰি থাকে মই এতিয়ালৈকে মানে বিয়া হৈ যোৱা নাই এংগেজমেণ্টহে হৈছে হোমৰ ওচৰত সেন্দুৰ দিয়া নাই হোমৰ ওচৰত যেতিয়া সেন্দুৰ দিয়া যায় বা তেতিয়াতো দেখাকৈ লগাই বিয়া হৈ যোৱাৰ পিছতে এংগেজমেণ্টত জাষ্ট অলপমান শিৰত লগাইছিলোঁ আৰু সেইটো মই নিয়ম ফ'ল' কৰোঁৱেই বা যিখিনি আমাৰ হিন্দু ধৰ্মৰ নিয়ম নীতি আছে সেইখিনি মই পালন কৰোঁৱেই সেইটোতো মানে নৰ্মেল কথা আৰু বাকী আপোনালোকে সেইটোক লৈ কিবা কিবি কৰি আছে বাৰু যিয়ে নহওক মোৰ কাৰণে আজি এটা হেপ্পি দিন হয় 65,000 ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট হৈছে এণ্ড গাইজ মই এতিয়া ৰেডি হ'ম যোৱাৰ আগত কিন্তু মই এটা দেখাওঁ যে মই ৱাৰ্ড্ৰবটো মানে মোৰ একচুৱেলি চাফা কৰিছিলোঁ আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰিবচোন মই মানে খুব জাপিলোঁ এংগেজমেণ্টৰ পিছৰ পৰা বস্তু চস্তুবিলাক লৈ খেলি মেলি হৈ আছিলে ন তো সেইকাৰণে মই জাপিলোঁ এটা পাৰ্টহে এটা পাৰ্ট এয়া আপোনালোকে দেখিব পাৰিছে সিফালৰ পাৰ্টটো পিছত দেখাম বাৰু এনেই মই এইটো জাপিলোঁ আৰু এইটো ৱাৰ্ড্ৰবো জাপিলোঁ অলপমান দেখাই দিছোঁ আপোনালোকে যদি ভালকৈ চাওঁ বুলি কয় মই পিছত আপোনালোকক টুৰ দি দিম একদম ধুনীয়া কৰি এতিয়া জাষ্ট ওপৰৰ পৰা দেখাইছোঁহে এইটো মই এতিয়া ৰেডি হ'ব লৈছোঁ চ' মই কুইকলি দেখাওঁ আজি মই আপোনালোকক লগত যে মই কি পিন্ধি যাম প্ৰথমতে মই আজি পিন্ধিছোঁ অলপ জামচুক টাইপ ডাঙৰি টাইপ ড্ৰেছ পিন্ধি যাম বুলি ভাবিছোঁ যিহেতু আমি অকণমান দূৰলৈ যাম পলাশবাৰীলৈ যাম চাবলৈ তো এইটো প্ৰথমতে যিটো টপ হয় তলত পিন্ধা খুব ধুনীয়া এটা টপ এইটো মই মিণ্ট্ৰাৰ পৰা অৰ্ডাৰ কৰিছিলোঁ এইটো পিন্ধিম আৰু এইটোৰ লগত মই পিন্ধিম এই ব্লেক কিউট ড্ৰেছটো আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰিব মই ফুল পিন্ধিম আৰু এইটো আৰু সেই দুটাই পিন্ধিম বহুত কিউট লাগে একচুৱেলি এই গোটেই ড্ৰেছটো বহুতেই বেছি কিউট হয় একেটো এটা কেপ আঁকি থোৱা আছে বহুত বেছি কিউট লগত পিন্ধিম এইযোৰ শ্বুজ গতিকে মোৰ আজি এইটো হ'ল আউটফিট মই জল্দি জল্দি ৰেডি হওঁ দে নাই কেচি গৈছো
তো আমি মানে তিনটা ফুজার ভাজি আমি বহুত দূরলে আইছ আমি পলাহবাড়ি আইছো পলাহবাড়ি বলে বহুত ধুনিয়া রিভার সাইড আছে ন এইটো তানি হল কিন্তু আমি সানসেট তো বড় ধুনিয়া আছে সানসেট ভাল হয় তো ই আনিছে আর তুমি মোকালি 65000 মানে কি খবা তাকে ভাবিছো অলপমান কেকটা হরু কেকটা খাম নেকি কেক খাম তো আজি সুইট ডিশেস হবে হ্যাঁ নো সেভরি অনলি এনে মই সল্টি ডিশেস খাম ভাল কি পার্টি খাম তার পাছতে এতিয়া আমি ধুনিয়া কা হিছো খুয়া পাই আর পলাহবাড়ী ৰিভাৰ চাইড ইমান ধুনীয়া এটা কাম এনভাইৰনমেণ্ট হয় বহুত বেছি ভাল লাগিলে আমাৰ আহি কিমান ধুনীয়া নাজাৰা চাই আছো আৰু আমি ফটো উঠিছোঁ আৰু আমাৰ ফটোজবিলাক মেক্সিমাম কোনে তুলি দিয়ে এই ৰূপদাদাই তুলি দিয়ে ন ইমান কিউট কিউট ফটো উঠিছোঁ আমাৰ জাষ্ট আৱাৰ টেক্সটটো ফলো কৰিব দে গাইছ থাকিব ইয়া সব কি কিউট কিউট ফটো উঠিছোঁ ধুনীয়া এনভাইৰনমেণ্টত আমি খাই আছোঁ এয়া মানে মোক 55K বুলি এহে কোৱা লাগে বহুত ধুনীয়া জেগা এটালৈ আহিলো মানে ই আনিছিলে কিন্তু মোৰ ইমান বেছি ভাল নালাগিল আৰু পাৰ্চনেলি বিকজ মইতো মাজুলী তেনেকুৱা জেগা দেখিয়ে থাকো ন ইমান সেইকাৰণে নাথিং স্পেচিয়েল আৰু মোৰ কাৰণে যদি বোলে বহুত হিলি এৰিয়া হয় সেইটো বেলেগ কথা কাৰণ মাজুলীত কোনো ধৰণৰ পাহাৰ নাই গতিকে মোৰ ভাল লাগে বাৰু মাজুলী মানুহে গালি দিব নাথাকে চাইণ্টিষ্টে কৈছে মই কোৱা নাই চাইণ্টিষ্টে কৈছে মানে ইমান বেছি ইৰোজন হৈ আছে ন বাই 2040 উঠি যাব উপায় নাই আৰু তাৰপাছতে এতিয়া আমি যাম ইহঁতে বোলে কিবা খাই পাৰ্টি দিব লাগে বোলে সেইকাৰণে ইহঁতক লৈ যাম এতিয়া মই ফুড ষ্টেণ্ডত চাওঁ বলক চ' ধাৰাপুৰত আছে ফুড ষ্টেণ্ড আমি তাতে আহি গ'লোঁ আৰু তাতে আমি ধুনীয়াকৈ অৰ্ডাৰ দিলোঁ বিৰিয়ানী আৰু য়ো পাণ্ডাৰ পৰা ম'ম'জ বহুত বেছি য়ামি আছিল ফুডটো আৰু বঢ়িয়াকৈ খোৱা বোৱা হ'ল এতিয়া সমীৰণে ক'লে যে ঘৰলৈ এটা কেক লৈ যাব মাহঁতৰ লগত একেলগত কাটিব চ' আমি ৰেড ভেলভেট কেক এটা আনিলোঁ আৰু ছাৰ্লিয়ে দেখিছেনে ইয়াত কি কৰি আছে মানে চবৰে লগতে সি খেলি আছে সমীৰণে কেক এটা আনিলে এতিয়া ভাবিলে সেইটো কাটো বুলি তো মায়ে কি কবি মোৰ ভাল লাগিছে মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জনালোঁ এনেদৰে আগবাঢ়ি যোৱা শুভকামনা জনালোঁ আমি মানে কেকখন বহুত উস্তাদ গাইজ আমাৰ কিবা এটা হ'লেই আমি কেক খাওঁ এতিয়া মই সমীৰণ তুমি লগত আছে কোৱা কি ক'বা 65K ছাবস্ক্রাইবার্স কমপ্লিট হ'ল মই কি ক'ম এটা বহুত এটা নতুন মাইলষ্টোন টাই এচিভ করিলে বহুতে হ্যাপি হৈছো মই আৰু আশা কৰো এনেকে বাকিখিনি মাইলষ্টোন টাই এচিভ কৰিব 100,000 1,00,000 যোনটো হয় ন 1,00,000 হ'ব সেইটো সোনকালে হওক যাতে আপোনালোকে এনেকে তাক সাপোর্ট কৰি থাকিব মৰম দি থাকিব আৰু তেনেকে ভিডিঅ'বিলাক চাই থাকিব কিবা ক'বা নে ফার্স্ট অফ অল কংগ্রেচুলেশনস থাকিল থ্যাংক ইউ আৰু জলদিকে 100,000 সাবস্ক্রাইবার হলে আমি খুব ভাল পাম আৰু ভাল ভাল ভিডিঅ' চাবলৈ পাম ভাল ভাল এটা সেলিব্ৰেচন কৰিম সবে মিলি এতিয়া অকণমান কাটো আৰু লাহেকে ন চাৰ্লি তুমি কিবা কবা নেকি চাৰ্লি কিবা কবা নেকি
আৰু কেক চেক কাটি ধুনীয়াকৈ চাহ খালোঁ আৰু অলপমান ৰেষ্ট ল'লোঁ। মানে টিভিত আমি মোৰ ভ্লগ চাই আছিলোঁ গোটেইকেইটাই বহি, এতিয়া কাৰণ আমি একফালে যাব লাগিব। চ' আমি এতিয়া সৰু কিবা এটা কামত ওলাই আহিলোঁ আৰু আপোনালোকে হয়তো গম পায় যে আমি এটা কাপল চেনেল খুলিলোঁ দুটাই, য'ত নেকি আমাৰ ফাৰ্ষ্ট ভিডিঅ' গ'লেই অলৰেডি, সেইটোৰ নাম হৈছে জুপিটাৰ এণ্ড সমীৰণ। আপোনালোকে ছাবস্ক্ৰাইব কৰিব ভিডিঅ' চাই তাৰে। চ' হাই গাইজ, গোটেইখিনি কথা তাই কৈ দিলে অলৰেডি। চ' এই চেনেলটোত আপোনালোকে আমাৰ ফুড ৰিলেটেড যিখিনি ভিডিঅ'জ থাকিব সেইবিলাক চাব পাৰিব। আৰু কিবা কিবি আহিম, আৰু আমি আৰু চেলেঞ্জেছ কিবা কিবি ট্ৰাই কৰিম আনিবৰ কাৰণে, আৰু আমাক মুঠতে একেলগত দেখা পাব, যিসকলে আমাক একেলগত চাই ভাল পায় তেওঁলোকৰ কাৰণে আমি এই চেনেলটো খুলিছো ন। গতিকে যিসকলে আমাক ভাল পায় মানে ফুড ব্লগছ বুলি নহয়, একচুৱেলি আমি ৰিভিউ দিবলৈ চেষ্টা কৰিম। গুৱাহাটীত আমি, গুৱাহাটী বুলি নহয়, আমি য'ত য'ত খানা খাওঁ চ' ডেট আপোনালোকৰ সেইটো সুবিধা হয়। আমি যদি ক'ৰবাত ফুৰিবলৈ গৈছোঁ, ফৰ এক্সাম্পল মেঘালয় যদি গৈছোঁ, অন দ্য ৰোড যিখিনি বস্তু আমি খাই ভাল পাইছোঁ সেইখিনি বস্তু আপোনালোকে এমিউলেট কৰিব পাৰিব, তাতে আপোনালোকে ট্ৰাই কৰিব পাৰিব ডিছেছখিনি। চ' দিছ আৰু এটা কথা কওঁ, এই চেনেলটোত আপোনালোকে আমাৰ ৰ এণ্ড ৰিয়েল ভিডিঅ' চাবলৈ পাব গাইজ। চ' আৰু এতিয়া আমাৰ গুৱাহাটীত এটা বস্তু বহুত ভাইৰেল হৈছে, সেইটো হৈছে স্পাইৰেল পটেটো, দীঘলী পুখুৰীৰ পাৰত বহে। ত' ভাবিলোঁ তাতে খাবলৈ সোমাই যাওঁ, কিন্তু ইমান মানুহ তাতে, ইমান গৰম আৰু সন্ধিয়া হৈছিল, বহুত বেছি গৰম উঠিছিল, গতিকে আমি খাবলৈ নাপালোঁ বাৰু। কিন্তু আমাৰো মানে মন আছিলে কিনো ইমান স্পাইৰেল পটেটো, কেনেকুৱানো টেষ্ট হয় ইমান যে মানুহ, পিছে গেলা গৰমত যিহে মানুহৰ লাইন, সেইকাৰণে ইমান ধৈৰ্য নহ'ল আৰু। তো তথাপিও আপোনালোকক অলপমান দেখাইলোঁ, যিহেতু মোৰ ইয়াত আপোনালোকে ৰ এণ্ড ৰিয়েল ভ্লগছ পায়। তেতিয়াৰ পৰা ৱেইট কৰি আছোঁ স্পাইৰেল পটেটো খাবৰ কাৰণে, কিন্তু ইমান লম্বা লাইন, তো লেটছ সি আৰু কিমান। ইমান গৰমত স্পাইৰেল পটেটো খোৱাৰ প্লেন কেঞ্চেল হ'ল, কিন্তু এনেকুৱাতে এজন ভাইটি পালোঁ, সি আমাক মানে কিবা এটা ইণ্টাৰভিউ ল'লে সমীৰণ আৰু মোক এংগেজমেণ্টৰ পিছত বোলে প্ৰথমবাৰ লগ পালে, সেয়েহে আপোনালোকে চাবচোন তাৰ চেনেলটোতো। আৰু এতিয়া আহি গ'লোঁ ফেঞ্চি বজাৰত, কিবা কিবি কিনিব লগা আছে। মই কৈছিলোঁৱেই মোৰ লেপটপৰ মনিটৰ কিনাৰ কথা আছে, তথাপিও অলপমান দেখাই দিলোঁ। ইয়াতে বহুত কম কম দামত ওলাইছে ঘৰত পিন্ধিব পৰা চামাৰ ফ্ৰেণ্ডলি ড্ৰেছ, তো অলপমান সেয়ে চালোঁ। আৰু এইবিলাক 50 rupees পৰা আৰম্ভ কৰি 200 rupees আছে, আপোনালোকেও আহিব পাৰে কিনিবলৈ, ঘৰত পিন্ধা বহুত কমফৰ্টেবল ৱেৰ ইয়াত পাই যাব। তাৰোপৰি ইয়াতে নতুন টপ কালেকশ্যনো আহিছে, আপোনালোকে চাব পাৰে, মই এটা দুটা আপোনালোকক দেখাই দিছোঁ। গোটেইখিনি চামাৰ ফ্ৰেণ্ডলি হয়, গৰমত পিন্ধিবলৈ বহুত সুবিধা। আৰু এইখিনি জিন্স যে দেখিছে এইখিনিও নতুনকৈ আহিছে, আৰু এইবিলাকৰ ৰেঞ্জ 950,000 এনেকুৱা হয়। তো যিমান পাৰোঁ অলপমান দেখাই দিলোঁ। তাৰোপৰি গৰমত পিন্ধিব পৰা আটাইতকৈ কমফৰ্টেবল টপ ওলাইছে এয়া, আৰু এইবিলাক আপোনালোকে জানিলে অনলি 50 rupees দি আছে, আৰু বহুতেই বেছি ভাল লাগিলে বাৰু। ঘৰত পিন্ধিবৰ কাৰণে বহুতেই বঢ়িয়া হয় কাপোৰটো, আৰু দেখিছে ইমান ধুনীয়া। তো আপোনালোকৰ সুবিধাৰ বাবে অলপমান দেখাই দিলোঁ মই কালেকশ্যনখিনি কি কি আহিছে। আৰু এতিয়া আমি ঘূৰি আছোঁ ফেঞ্চি বজাৰত, কিবা কিবি আমাৰ প্ৰয়োজনীয় বস্তু কিনাৰ কথা আছিলে, সেইটো সেয়া কিনি আছোঁ। আৰু এনেকৈ মই মোৰ প্ৰয়োজনীয় শ্বপিংখিনি কৰিলোঁ, বস্তু চস্তুখিনি হৈ গ'ল বাৰু। এণ্ড গাইজ, ফাইনেলি ঘৰ আহি পালোঁ, আৰু আজি দিনটো বহুতেই বেছি ব্যস্ত হ'লোঁ, বহুত ঘূৰিলোঁ ফুৰিলোঁ, ক'ৰবাত গ'লোঁ মেলিলোঁ, সেইকাৰণে বহুত টাইমেই গ'ল। আৰু এতিয়া মই দেখাম মই কি কিনিলোঁ। আৰু এখন মই ধুনীয়া এখন মনিটৰ কিনিলোঁ, এল জিৰ হয়, পিছত বাৰু মই ৰিভিউ দিম কেনেকুৱা হয় কি হয়। এল জিৰ এখন, মই ইমান ডিটেইলছ নাজানো টেকন'লজিৰ ডিটেইলছবিলাক, গতিকে মই পিছত কওঁ, ইমান নজনাকৈ একো নকওঁ, কিন্তু বহুতেই বেছি অসুবিধা হৈছিল মনিটৰখন বেয়া হোৱাৰ কাৰণে। গতিকে সেয়ে আৰু ভাবিলোঁ আজিৰ ভ্লগটো ইয়াতে এণ্ড কৰি দিওঁ। আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু আমাৰ কাপল চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, তাতে ফাৰ্ষ্ট ভিডিঅ' অলৰেডি গ'লেই সেইটো, আৰু লগতে জাষ্ট আৱাৰ টাইপছটো ফ'ল' কৰিব, আৰু লগতে মোৰ এইটো চেনেল ছাবস্ক্ৰাইব কৰি জুপিতৰা দত্ত ইনষ্টাগ্ৰামটো ফ'ল' কৰি দিব। আৰু আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, নেক্সট ভ্লগত লগ পাম, তেতিয়ালৈকে টেক কেয়াৰ, বাই বাই, এণ্ড লাভ ইউ অল।